আপোনালোকে চাই আছে দা স্পটন স্টুডিওত মই সুস্মিতাই মুহূৰ্তত লৈ আহিছো ডাঙৰ খবৰ জুনমনিৰ আভাৰ ঘটনাৰ তিনি মাহ হ আৰু এই তিনি মাহত বহুকেইজন আৰক্ষী উচ্চপদস্থ বিষয়াক জেৰা চলালে চিবিআই কিন্তু এছপি লীনা দলে থাকি গৈছিলে এছপি লীনা দলে জেৰা চলাব লাগে বুলি সকলোৱে বারে বারে দাবী উত্থাপন কৰিছিলে তথা জুনমনিৰ আভাৰ পৰিয়ালবৰ্গও দাবী উত্থাপন কৰিছিলে যে এছপি লীনা দলে জেৰা চলোৱা হ'ব লাগে যোৱাকালি হঠাৎ এছপি লীনা দলে জেৰা চলালে চিবিআই লগতে মনোজ ৰাজবংশী আৰু ৰুণা নেওগকো জেৰা চলালে চিবিআই এই খবৰ আমাৰ হাতত আহি পৰিছিলে কিন্তু অজ্ঞাত স্থানত গুৱাহাটীৰ অজ্ঞাত স্থানত এছপি লীনা দলে জেৰা চলাইছিলে চিবিআই এছপি লীনা দলৰ পৰা কি তথ্য পালে চিবিআই বা কি স্পষ্টীকৰণ দিলে চিবিআইৰ হাতত এছপি লীনা দলে তেওঁক কি প্ৰশ্ন কৰিলে সেয়া সময়তহে লক্ষণীয় হ'ব আৰু এতিয়া চিবিআই জুনমনিৰ আভাৰ মৃত্যুৰ তদন্ত প্ৰক্ৰিয়াৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন কেতিয়া দাখিল কৰিব যিহেতু এছপি লীনা দলে থাকি গৈছিলে জেৰা চলাবলৈ আৰু এছপি লীনা দলে জেৰা চলোৱাৰ পিছতে বহু তথ্য পোহৰলৈ আহিব বুলি সকলোৱে অসমৰ ৰাইজে দাবী উত্থাপন কৰি আছিলে এছপি লীনা দলে জেৰা চলালে চিবিআই অজ্ঞাত স্থানত কোনেও নাজানে ক'ত এছপি লীনা দলে জেৰা চলোৱা হ'ল মাত্ৰ খবৰ আহি পৰিছে যে এছপি লীনা দলে জেৰা চলোৱা হৈছিলে কিন্তু ক'ত চলাইছিলে বা কোন ঠাইত চলাইছিলে সেই বিষয়ে কোনো জ্ঞাত নহয় জনাই আছো সবিশেষ স্পটনৰ দৰ্শকসকলক এছপি লীনা দলৰ পৰা কি তথ্য পালে চিবিআই কিয় অজ্ঞাত স্থানত জেৰা চলোৱা হৈছিল লীনা দলে কি প্ৰশ্ন কৰিলে এছপি লীনা দলে চিবিআই প্ৰতিবেদন কেতিয়া দাখিল কৰিব চিবিআই আৰু কিমান সময় লাগিব চিবিআই জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে এছপি লীনা দলে জেৰা চলালে চিবিআই দলে প্ৰথমে তলব কৰিলে তাৰপিছতে জেৰা চলালে এছপি লীনা দলে কিন্তু এছপি লীনা দলে উচ্চপদস্থ বিষয়া বহুকেইজনক যিকেইজনৰ নাম সাঙুৰ খাইছিলে জুনমনিৰ ভাৰ ঘটনাত বিশেষভাৱে সকলোকে নগাঁও অৱৰ্তা ভৱন লীনা দলে চিবিআইৰ হাতত বা চিবিআই কি ধৰণৰ প্ৰশ্ন কৰিলে জুনমনিৰ ভাৰ ঘটনাৰ লগত সংগতি থকা কি প্ৰশ্ন কৰিছিলে চিবিআই এছপি লীনা দলে বা জুনমনিৰ ভাৰ মাতৃয়ে এজাহাৰত মূল অভিযুক্ত ৰূপে নাম উল্লেখ কৰিছিলে এছপি লীনা দলে এছপি লীনা দলৰ লগত জুনমনিৰ ভাৰ ঘৰুৱা এক সম্পৰ্ক আছিলে দুয়োগৰাকীকে বহুকেইখন বিহু ফাংচন বা বহুকেইখন সভা সমিতিয়ে দুয়োগৰাকীকে একেলগে দেখিবলৈ পোৱা গৈছিলে একেলগে দুয়োগৰাকীয়ে গান গাইছিলে বা দুয়োগৰাকীৰে মাজত এক ঘনিষ্ঠ সম্পৰ্ক আছিলে বুলি সকলোৱে জানে তেনেস্থলত এছ পি লীনা দলেক মূল অভিযুক্তৰূপে জুনমনিৰ আভাৰ মাতৃয়ে যেতিয়া সন্দেহ কৰিছে ইয়াৰ ভিতৰতো নিশ্চয় কিবা ৰহস্য আছিলে সেয়েহে এছ পি লীনা দলেক মূল অভিযুক্তৰূপে জুনমনিৰ আভাৰ মাতৃয়ে এজাহাৰত এছ পি লীনা দলৰ নাম উল্লেখ কৰিছিলে এছ পি লীনা দলে জুনমনিৰ আভাৰ মৃত্যুৰ দিনা 15 মে তাৰিখে বিয়লি এছ পি লীনা দলে জুনমনিৰ আভাক মাতি পঠাইছিলে নিজ বাসভৱনলৈ আৰু সেই কথাও চৰ্চিত হৈ পৰিছিলে যে কি কিয় মাতি পঠাইছিলে এছ পি লীনা দলে জুনমনিৰ আভাক বা দুয়োগৰাকীৰে মাজত কি কথোপকথন হৈছিলে সেই সন্দৰ্ভত এতিয়া চিবিআইয়ে এছ পি লীনা দলে প্ৰশ্ন কৰিলে নে নাই বা কি সন্দৰ্ভত প্ৰশ্ন কৰিছে বা কি স্পষ্টীকৰণ দিছে এছ পি লীনা দলে চিবিআইক সেয়া সময়ত লক্ষণীয় হ'ব যেতিয়া চিবিআইয়ে প্ৰতিবেদন দাখিল কৰিব সেই প্ৰতিবেদনতে সকলো তন্ন তন্নকৈ ওলাই পৰিব যে এছ পি লীনা দলে চিবিআই আগত সন্মুখত কি মন্তব্য কৰিলে বা জুনমনিৰ আভাৰ ঘটনা সন্দৰ্ভত কি স্পষ্টীকৰণ দিলে কিন্তু অজ্ঞাত স্থানত কিয় এছ পি লীনা দলে জেৰা চলোৱা হ'ল তাক লৈ এতিয়া অসমৰ ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে বা প্ৰতিবেদন কেতিয়া দাখিল কৰিব চিবিআইয়ে এমাহ সময় লৈছিলে এমাহৰ পৰা দুমাহ হ'ল দুমাহৰ পৰা এতিয়া তিনিমাহ হ'ব চিবিআই প্ৰকৃততে প্ৰতিবেদন কেতিয়া দাখিল কৰিব জুনমনিৰ আভাৰ ঘটনাৰ সন্দৰ্ভত বা তদন্ত কৰি কি তথ্য পালে সেয়া চিবিআই কেতিয়া দাখিল কৰিব কেতিয়া অসমৰ ৰাইজৰ আগত দাঙি ধৰিব আৰু কেতিয়া সেই 15 মে নিশা জুনমনিৰ আভাৰ লগত সংঘটিত হোৱা সেই ঘটনাৰ মাষ্টাৰ মাইণ্ড কেতিয়া পোহৰলৈ আহিব ৰাইজৰ সন্মুখলৈ কেতিয়া আহিব সেই মাষ্টাৰ মাইণ্ড সেই বিষয়ে কোনো বৰ্তমান সময়ত জ্ঞাত নহয় কিয়নো চিবিআই কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই কোনো ধৰণৰ তাৰিখ দিয়া নাই কোনো ধৰণৰ মাহ দিয়া নাই বা যে এই দিনটোতে আমি প্ৰতিবেদন দাখিল কৰিম বুলি সেয়েহে এতিয়া সকলোবিলাক তথ্য সময়ত গম পোৱা যাব এছ পি লীনা দলে কি ক'লে চিবিআইক বা ৰুণা নেওগে কি ক'লে মনোজ ৰাজবংশীয়ে কি ক'লে লগতে উচ্চপদস্থ আৰক্ষী বিষয়াসকল যিসকলৰ নাম বিশেষকৈ সাঙুৰ খাইছিলে অনিল ভূঞা যাৰ এটা ভিডিঅ' ৰেকৰ্ড কল ৰেকৰ্ড ভাইৰেল হৈ পৰিছিলে সেই অনিল ভূঞা আভাজ্যোতিৰ আভা ৰাজা ইৰ্ছাদ তেওঁলোকে চিবিআইক কি ক'লে চিবিআই কি প্ৰশ্ন কৰিলে লগতে আমিনা খাতুন
হাসিনা বেগম তেওলোকে কি উত্তর দিলে জখলাবন্ধ আরক্ষী চকীর আরক্ষী বিষয়া সকল হয়বর্গা আরক্ষী চকীর আরক্ষী বিষয়া সকলে কি স্পষ্টীকরণ দিলে প্রণব দা হুরফে নালিয়ার কথা বতরাত কিমান সত্যতা আছে অনিল ভুঁইয়ার কথাত কিমান সত্যতা আছে সকলো উলাই পড়ব যেতিয়া সিবিআই প্রতিবেদন দাখিল করব জুনমনিয়া ভার ঘটনার সন্দর্ভত জনায় গেছে এই মুহূর্তের খবর।